গুড ইভিনিং ৰাখিছিলোঁ আমাৰ সন্ধিয়া লাইফলৈ মই আচলতে লাইভ আহিছোঁ কিন্তু এজনকো জইন হোৱা দেখা নাই সেইটো সেইটো কাৰণে মানে মই ভাবিলোঁ কি অকণমান সময় ৰৈ ৰৈ থাকিবলগীয়া হ'ল এনিৱে মই লাইফটো কৰি দিওঁ হয়তো মোৰ ইয়াত দেখুওৱা নাই চাগে এইযোৰ হৈছে পিয়টছৰ খুবেই ধুনীয়া যোৰা আৰু এই পিয়'টছৰ অলপকৈ ডাই কৰা ধুনীয়া যোৰা ল'ব পাৰিব ছেভেন থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিচত আৰু মোক লাইফত সহায় কৰিছে চুৰভী আৰু এফালে আছে পূজা বাই সুৰভী বাই আৰু পূজা বাই ইয়াৰ দাম হৈছে সাত হাজাৰ তিনিশ টকা লগতে ৰেডি টুয়ে থাকিব আৰু এইযোৰ হৈছে পিয়'ৰ ডাষ্ট ডাইটছৰ খুবেই ধুনীয়াযোৰ কাপোৰো ধুনীয়া ফিনিচিঙো ধুনীয়া ইয়াৰ দাম হ'ব ছিক্স থাউজেণ্ড নাইন হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ ৰেডি টুৱে থাকিব গুড ইভিনিং ৰীতা বাইদেউ আৰু এইযোৰ হৈছে ৰেচমি পাটৰ খুব ধুনীয়া আৰু এইযোৰ কাপোৰ এনেই ক'ব পাৰি যে হাণ্ড্ৰেডত হাণ্ড্ৰেড আপোনালোকে চিন্তা কৰিব পাৰে না ফিনিচিঙত ডিফেক্ট আছে না কালাৰ কম্বিনেশ্যনত কিবা অমিল হৈছে ইমান ধুনীয়াকৈ কালাৰ কম্বিনেশ্যনো কৰিছে য'ত নেকি মই একো কোৱা নাই কিন্তু গাঁৱৰ শিপিনীয়ে ইমান ধুনীয়াকৈ বনাইছে সেয়া দাম হ'ব দহ হাজাৰ এশ টকা গুড ইভিনিং বা পাৰপল মিচিং চেট দেখাবচোন অঁ ঠিকেই আছে বাৰু আৰু গুৱাহাটীলৈকে বহুতখিনি কাপোৰ পঠোৱা হৈছে আপোনালোকে গুৱাহাটী বিপণীৰ পৰা ল'ব পাৰিব খালী কটন নুনীটোৱে কাইলৈ পঠিয়াম এইযোৰ হৈছে কটন নুনি পাজকো টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব আৰু এইযোৰ হৈছে কটন নুনি খুব ধুনীয়া বহুত অঁ চৰি কটন কেঁচা পাটৰ খুবেই ধুনীয়া ইলা বাইদেউ গুড ইভিনিং ইয়াৰ দাম হ'ব ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিচ খুবেই ধুনীয়া ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিছত ল'ব পাৰিব আনন্দিতা বাইদেউ গুড ইভিনিং বাইদেউ গুড ইভিনিং বাইদেউ আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়'ৰ টচৰ দাইকোৰা ছেভেন থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিজ ৰেডি টু ৱেৰ থাকিব সাত হাজাৰ তিনিশ টকা সম্পূৰ্ণকৈ ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব এইযোৰ হৈছে কটনত কেঁচা পাতবোৰ আৰু এইযোৰো আমাৰ ডিচকাউণ্টেড ৰেটত দিয়া হৈছে আৰু এইযোৰ ল'ব পাৰিব টু থাউজেণ্ড নাইন হাণ্ড্ৰেড ৰুপিজ ৰেডি টু ৱেৰ থাকিব দুই দুই আৰু এইযোৰ হৈছে পিয়াৰ ডাই কৰা ছিক্স থাউজেণ্ড নাইন হাণ্ড্ৰেড ফিফটি ৰুপিছত ল'ব পাৰিব ছিক্স থাউজেণ্ড নাইন হাণ্ড্ৰেড এণ্ড ফিফ্টি ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব আৰু এইযোৰ হৈছে চেমী নুনি ধুনীয়াযোৰা আৰু এই চেমী ননী ধুনীয়া যোৰা ল'ব পাৰিব বত্ৰিছশ টকাত লগতে ৰেডি টু ৱেৰ থাকিব থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিচত ৰেডি টু ৱেৰ ল'ব পাৰিব আপোনালোকে আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়টৰ ডাই কৰা ছিক্স থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱেৰ থাকিব ছয় হেজাৰ পাঁচশ টকাত ধুনীয়াকৈ ৰেডি টু ৱেয়াৰ আপোনালোকে ল'ব পাৰিব ছয় হেজাৰ পাঁচশ টকাত ৰেডি টু ৱেৰ ল'ব পাৰিব আৰু এইযোৰ হৈছে কটন নুনি ধুনীয়া যোৰা আৰু এই কটন নুনী ধুনীয়া যোৰা ল'ব পাৰিব টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিচ ৰেডি টুৱেৰ থাকিব দুহেজাৰ তিনিশ টকাত ক্লিয়াৰ অহা নাই বাইদেউ ক্লিয়াৰ অহা নাই কৈছে হয় কিবা হৈছে ভইচটো ক্লিয়াৰ অহা নাই ৰ'ব মই ভইচটোতো ভালকৈ কৈছোঁ আৰু এইযোৰ হৈছে কটন নুনি টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱেৰ থাকিব এতিয়া অকণমান চাবচোন ক্লিয়াৰ আহিছেনে নাই আৰু এইযোৰ হৈছে কটন নুনী খুব ধুনীয়া ব্ৰাইট কালাৰ টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ৰুপিজ চাদৰখনতকৈ মেখেলাখন হেভি দুই হেজাৰ চাৰিশ টকাত ল'ব পাৰিব ক্লিয়াৰ আহিছেনে নাই জানো প্লিজ জনাব আনু গগৈ বাইদেউ গুড ইভিনিং আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ খুব ধুনীয়া ছিক্স থাউজেণ্ড নাইন হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব ছয় হেজাৰ নশ টকাত সম্পূৰ্ণকৈ ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব এইযোৰ হৈছে কটনী পাঁজকল চৌবিছশ টকাত ৰেডি টুৱেৰ থাকিব টু থাউজেণ্ড ভইচটো ঠিকেই আহিছে পিকচাৰ কোৱালিটি অকণমান চাবচোন টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব এইখন হৈছে পিয়'ৰ টচৰ চিংগল মেখেলা আৰু এইখন পিয়'ৰ টছৰ চিংগল মেখেলা ল'ব পাৰিব আঠাইছশ টকাত ৰেডি টু ৱেৰ থাকিব আৰু এইখন হৈছে পিয়'ৰ টচৰ চিংগল মেখেলা বুটা থকা বুটা থকাখন কিন্তু আপোনালোকে তিনি হাজাৰ টকা দিব লাগিব ৰেডি টু ৱেয়াৰ থাকিব আৰু এইখনো হৈছে পিয়' টচৰ চেংগেল মেখেলা ইয়াৰ দাম হ'ব আঠাইছশ টকা পিকচাৰ ক্লিয়াৰ অহা নাই এতিয়া কাৰ মোবাইলৰ পৰা চব পিকচাৰ ক্লিয়াৰ অহা নাই ৰ'ব মই এবাৰ চেক কৰি আছোঁ আৰু অকণমান ৰ'বচোনতে আছোঁ ৰবি আৰু এইখনো হৈছে খুব ৰ'ব মই চাই আছোঁ আহিছেতো ক্লিয়াৰ ভালে আছে ভাল হৈছে আৰু এইখন হৈছে খুব ধুনীয়া চাদৰখন এৰী যিটো এৰী সূতা আমি ইয়াত বান্ধি গৈছোঁ সেইটো হৈছে নেচাৰেলি ড্ৰাই কৰা এৰী প্লাছ দিশ হৈছে ৰঙা পাটৰ আৰু পাতত এৰি পোৱা এখন চিংগল চাদৰ ল'ব পাৰিব তিনি হাজাৰ নশ টকা পিক্সত ঠিকেই আহিছে বা নেটৱৰ্ক প্ৰব্লেম হৈ আছে চাগে থেংক ইউ হয় হ'ব পাৰে মালিকা বাইদেউ আহিছে থেংক ইউ আৰু এইযোৰ হৈছে খুব ধুনীয়া কটন কেঁচা পাটৰ ফ'ৰ থাউজেণ্ড চেভেন হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিচ লগতে ৰেডি টু ৱেৰ থাকিব আৰু নহয় পটালিটো ইয়াৰ লগত দিবা হা এইযোৰ মোৰ বহুত ভাল লগা যোৰা বুলিয়ে ক'ম আৰু ইয়াতো আপোনালোকে হাণ্ড্ৰেডত হাণ্ড্ৰেড দিব পৰাকৈ কাপোৰযোৰ কিন্তু না ডিজাইনত আপোনালোকে কমপ্লেইন কৰিব পাৰিব না ব্লাউজৰ পিছত না মেখেলাত আৰু স্পেচিয়েলি এইযোৰ আমি বনাইছোঁ ৱেডিং পাৰপাছত কোনোবাই যদি ৱেডিঙত এনেকৈ ৰেচমি পাতৰ ইচ্ছা কৰিলে পিন্ধিব পাৰিব আৰু ইয়াৰ লগতে হ'ব এইখন পটালি গেৰ পটালিখন এই চেটৰ লগতে একেলগে হ'ব গেৰৰ পটালিখনো আৰু এই চেট যদি আপোনালোকে ল'ব বিচাৰিছে তেন্তে থাৰ্টিন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব কল্পনা বাইদেউ গুড ইভিনিং এতিয়া আহিছে থেংক ইউ বাইদেউ আৰু এইযোৰ হৈছে কটন কেঁচা পাটৰ ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিজ ৰেডি টোৱে থাকিব চাৰি হেজাৰ দুশ টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব আপোনালোকে এইযোৰ হৈছে কটন নুনী টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিজ ৰেডি টু ৱেৰ থাকিব দুহেজাৰ তিনিশ টকা সম্পূৰ্ণকৈ ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব আৰু এইযোৰ হৈছে কটন নুনী চৌবিছশ টকা দুহেজাৰ চাৰিশ টকাত ৰেডি টু ৱেৰ ল'ব পাৰিব দুহেজাৰ চাৰিশ টকা আৰু এইযোৰ হৈছে কটন নুনি খুব ধুনীয়া বহুত ব্ৰাইট গ্ৰীণফিল্ডত পিয়নুনী যোৰা দেখাবচোন গ্ৰীণফিল্ডত পিয়নুনী আছে বাৰু এতিয়া দাম হৈছে টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিচ ৰেডি টুৱেৰ থাকিব দুহেজাৰ তিনিশ টকা ধুনীয়াকৈ ৰেডি টুৱেৰ আপোনালোকে ল'ব পাৰিব আৰু এইযোৰ হৈছে পিয়'ৰ নুনী খুবেই ধুনীয়া ডিছকাউণ্ট কৰি ফ'ৰ থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব আৰু এইযোৰ হৈছে পিয়'ৰ নুনী খুবেই ধুনীয়াযোৰা আৰু এই পিয়ৰ নুনী ধুনীয়াযোৰা ল'ব পাৰিব ছাল বৰ্ডাৰ ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিচ ৰেডি টুৱেৰ থাকিব ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিচত ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নপৰিব মই বৰ্তমান লাইভ এৰি আছোঁ ধেমাজিৰ পৰা এইযোৰ হৈছে কটন কেঁচা পাটৰ ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিচ ৰেডি টু ৱেৰ থাকিব চাৰি হেজাৰ দুশ টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব চাৰি হেজাৰ দুশ টকা আৰু এইযোৰ হৈছে পিয়'ৰ নুনি মেখেলাখন কিন্তু চাদৰখনতকৈ হেভি ধুনীয়া যোৰা ফ'ৰ থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱে থাকিব চাৰি হেজাৰ তিনিশ টকাতে আৰু এইযোৰ হৈছে পিয়ৰ নুনি গ্ৰীণ আৰু ৰেড কম্বিনেশ্যনৰ এইযোৰা ল'ব পাৰিব ফ'ৰ থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱে থাকিব ফ'ৰ থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিজত ৰেডি টুৱে থাকিব আৰু এইযোৰ হৈছে পিয়'ৰ নুনী চেলবৰ্ডাৰ খুবেই ধুনীয়া কিন্তু গ্ৰীণৰ আৰু ইয়াৰ যিটো পাটৰ ষ্টাইল খুব ধুনীয়া ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱে থাকিব মামনি বাইদেউ গুড ইভিনিং আৰু এইযোৰ হৈছে খুব ধুনীয়া ডিমাচা ডিজাইন প্লাস মিচিং পেটার্ন সকলোখিনি লগাই আমি একটু বনাইছ খুবই ধুন এই পিয়র টচর যোরা মীনা শালমা বাইদ গুড ইভিনিং আর মেখলা ভালকে খুলে দেখা দিবস খুব দাম কাপড়যো বারো হাজার পাঁচশ টকাত ল বারো হাজার পাঁচশো টকাতি এজোর পিয়র টচ্চর ডাই করা সেল বর্ডার সেভেন থাউজেন্ড থ্রি হান্ড্রেড রুপিজ কিন্তু আপনাদের সেভেন থাউজেন্ড রুপিসতে দিয়া হব আর এজোর কটনত কটন কেঁচাবাত হ'লেও ডিছকাউণ্টত আপোনালোকক দিয়া হৈছে টু থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ৰুপিজ ৰেডি টু ৱেৰ থাকিব টু থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ৰুপিছত ৰেডি টু ৱেৰ ল'ব পাৰিব এইযোৰ হৈছে পিয়নুনী খুবেই ধুনীয়া যোৰা আৰু আমাৰ বিপণীৰ আটাইতকৈ দামী পিয়নী যোৰা বুলি ক'লেও বেয়া নাই ব্লাউজতো বুটা আছে নেকি ব্লাউজতো বুটা আছে ইয়াৰ দাম হ'ব ছয় হেজাৰ দুশ টকা ৰেডি টু ৱেৰ থাকিব ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিজ আৰু এইযোৰ হৈছে কটননী পাঁজকত ধুনীয়া যোৰা আৰু এই কটননী পাঁজকত ধুনীয়া যোৰা ল'ব পাৰিব ডিছকাউণ্ট কৰি টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব এইযোৰ হৈছে কটন নুনি টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিচ লগতে ৰেডি টু ৱেৰ থাকিব দুই হেজাৰ তিনিশ টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব আৰু আমাৰ বিশেষকৈ গোটেই অসমতো ক'ব নাযাওঁ তো আমাৰ ধেমাজিৰ পৰা যিসকলে একদম বহুত দূৰত কেৰেলাত বিশেষকৈ অসমৰ পৰা গ'লে কেৰেলাত যায় ধেমাজিৰ পৰা গ'লেও বেছিভাগে কেৰেলাতে কাম কৰিবলৈ যায় এইযোৰ হৈছে কটন বা পিয়'ৰ নুনি অৰেঞ্জ এণ্ড ৰেডত খুব ধুনীয়া চেল বৰ্ডাৰ ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিচ যিসকলে বাহিৰত কাম কৰিবলৈ গুচি গৈছে ধৰক কাম মানে ধৰক চিকিউৰিটি গাৰ্ড কিবাকিবি তেনেকৈহে কৰে আমাৰ কাংকানৰ বিপণীলৈকেও আপোনালোকে ঘূৰি আহিব পাৰিব আমাৰ কাং কানৰ বিপণীটো পুৰুষসকলৰ কাৰণে বহুত কাম আছে কাম শিকিব পাৰিব নিজৰ জেগাতে নিজৰ ঘৰতে ইমান কাম আছে আপোনালোকে ইমান দূৰলৈকে কাম কৰিবলৈ গৈছে যিসকলে গৈছে মোৰ ষ্টাফৰো কেইবাজনো আছে এনেকৈকৈ গৈছে মানে দেউতাকত যিসকলে আছে ঘূৰি আহক আমাৰ ধেমাজিলৈকে নিজৰ ঘৰলৈ ঘূৰি আহক ইয়াতো বহুত কাম আছে শিকিলে চব জেগাতে একো অসুবিধা নহয় আৰু ইয়াৰ দাম হৈছে টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ৰুপিজ কটন নুনী অনিতা বাইদেউ গুড ইভিনিং আৰু এইযোৰ হৈছে পিয়'ৰ নুনী ধুনীয়াযোৰা চাৰি হাজাৰ পাঁচশ টকাত ল'ব পাৰিব চাৰি হাজাৰ পাঁচশ টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ থাকিব চাৰি হাজাৰ পাঁচশ টকা আৰু এইযোৰ হৈছে কটন নুনি ধুনীয়াযোৰা আৰু এই কটন নুনি ধুনীয়াযোৰা ল'ব পাৰিব চৌবিছশ টকাত ৰেডি টু ৱেৰ থাকিব টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ খুব ধুনীয়া ডাই কৰা ডাই মানে একেবাৰে মুগা মুগা কালাৰ যেনে দেখিব কিন্তু ফিফটি ফিফটি যেনে দেখিব খুবেই ধুনীয়া এইযোৰা ল'ব পাৰিব ছিক্স থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিচত আৰু এইযোৰা হৈছে পিয়'ৰ টচৰ চেল বৰ্ডৰ ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব সাত হেজাৰ পাঁচশ টকাত ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে ডাই টচল ছিক্স থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিচ ৰেডি টু ৱেৰ টচ কট হাঁ টচত কটন বোৱা নেকি চৰি টছত কটন বোৱা নিচিনা মই দেখিছোঁ বাৰু ইয়াত দাম হৈছে ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিজ ৰেডি টু ৱেৰ থাকিব আৰু এইযোৰ হৈছে দহ পইচা ডিজাইনৰ খুবেই ধুনীয়া ডাই টচল আৰু এনেকুৱা দহ দহ পইচা ধৰক বহুতে বনাবলৈ চেষ্টা কৰিছে কিন্তু বনাব পৰা নাই আমাৰ ইয়াৰ ফিনিচিংটোৰ লগত একেবাৰে মিলাব পৰা নাই এঘাৰ হাজাৰ দুশ টকাত ল'ব পাৰিব আঞ্জু মৰ্ডাৰ কাপোৰ বা কাপোৰযোৰ পঠালে নেকি হয় পঠিয়ালোঁ আজি চাগে ডেলিভাৰী হ'ব লাগিছিলে কিন্তু আজি নহ'লেও কালি হ'ব চিয়'ৰ আৰু এইযোৰ হৈছে পিয়ৰ টচৰ আমাৰ আমি এইযোৰা কিন্তু গৰিমা বাৰ ডিজাইন বুলিয়ে ক'ম আৰু ইয়াৰ দাম হৈছে চৈধ্য হাজাৰ পাঁচশ টকাত ল'ব পাৰিব চৈধ্য হাজাৰ পাঁচশ টকা আৰু এইযোৰ হৈছে ৰেশমি পাতৰ খুব ধুনীয়া যোৰা আৰু ৰেচমি পাটৰ এই ধুনীয়া যোৰা ফিচিঙৰ ক্ষেত্ৰত আপোনালোকে একো অসুবিধা নাপাব ইয়াত প্লাছ আকৌ পিন্ধিও বহুত আৰাম পাব টেন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ আৰু এইযোৰ হৈছে ৰেশমি পাতৰ খুব ধুনীয়া মই গোটেইখিনি ৰেচমি পাতে অকণমান দেখুৱাই দিছোঁ যিহেতু এতিয়া আনি দিছে আৰু কমফৰ্টনেছটো স্পেচিয়েলি ফৰ ছামা ছামাৰ ৱেডিং পাৰ্পছৰ কাৰণে একদম পাৰফেক্ট কাপোৰ বুলি ক'ম দাম হ'ব পাৰে কিন্তু পাৰফেক্ট টেন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ অ'বাই ডাই কৰা টছৰ কাপোৰটো না ধুব নোৱাৰিব ডাই কৰা টচৰ আৰু এইযোৰ হৈছে খুব ধুনীয়া ৰেচমি পাতৰ টেন থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব টেন থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিচ ল'ব পাৰিব ৰেডি টুৱে থাকিব আৰু এইযোৰ হৈছে চেমিনুনী যোৰা বহুত ধুনীয়া আৰু এই চেমিনুনী ধুনীয়া যোৰা আপোনালোকে ল'ব পাৰিব ছিক্স থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিজ প্ৰতিও খুব ধুনীয়াকৈ এটাকৈ কৰি দিয়া আছে আৰু কালাৰ কম্বিনেশ্যনটো অলপ লাইট দিছে যিহেতু কাপোৰৰ কালাৰটো খুব ব্ৰাইট ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব এইযোৰ হৈছে পিয়নুনি গছ বোটা যিটো গছ বোটা আমাৰ আমাৰ কাৰণে সদায় এভৰ্গিন আৰু সদায় এভেইলেবল নহয় থাকিব মিৰি গছ চৰাই যিটো আৰু ইয়াৰ দাম হৈছে ফ'ৰ থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিচ বা আজি তিনি তিনিযোৰা পালোঁ দেই থেংক ইউ ধুনীয়া থেংক ইউ জেচ ছেইকীয়া বাইদেউ নল্নী বাইদেউ নাইচ কালেকশ্যন থেংক ইউ নল্নী বাইদেউ গুড ইভিনিং বা মোৰ কাপোৰটো পঠিওৱা হ'ল হ'ল আৰু এইযোৰ হৈছে ইয়াৰ পৰা নাযাবি ইয়াৰ পৰা নাযাবি ইয়াৰ পৰা নাযাবি গম পোৱা নাই নতুন ল'ৰা আজি হেৰি শিকাওঁতে শিকাওঁতে বুঢ়ীয়ে হৈ গ'লো আৰু আগতে ল'ৰা ছোৱালী সৰু ল'ৰা ছোৱালী পঢ়াওঁতে পঢ়াওঁতে সিহঁতৰ মন জিকিব লাগে মন জয় কৰিব লাগে এতিয়া আকৌ মোৰ নিজৰে বৰ ডাঙৰ ডাঙৰ ল'ৰা ছোৱালীবিলাককো ৰিজল্ট আছে খুব ধুনীয়া পিয়'ৰ টচৰ মেখেলাখন চাগৈ টচজনী বহুত ধুনীয়া কাপোৰযোৰ পাঁচ হাজাৰ পাঁচশ টকা ল'ব পাৰিব বহুত ভাল চিন্তা আনন্দ মনেৰে আহি নিজৰ ঠাইত থাকি ঘৰৰ মানুহকো সহায় কৰিব পাৰিব আপোনাৰ থেংক ইউ বাইদেউ এইখন কি ব্লাউজ আৰু মেখেলা আৰু ব্লাউজ ইয়াৰ চাদৰখন নাই চাদৰখন মানে ক'ৰবাত টাটা বাইবা হৈ গ'লগৈ এখন যদি লয় কোনোবা ল'ব পাৰিব পোন্ধৰশ টকা ব্লাউজ পিচটো খুব হেভি আৰু এইখনো হৈছে পিয়টছৰ চেংগিল মেখেলা দাই কৰা ইয়াৰ দাম হ'ব আঠাইছশ টকা ৰেডি টু ৱে থাকিব আৰু এইযোৰ হৈছে কটনিত খুব ধুনীয়াযোৰা এইযোৰা ল'ব পাৰিব দুহেজাৰ তিনিশ টকাত আৰু আমাৰ মানুহবোৰ বিশেষকৈ কিয় বাহিৰত যাবলগীয়া হ'ল ধৰক তাঁতৰ বস্তু শিকিবলৈ কাৰণে অলপ লাজ পায় তাঁতৰ কাম কৰিলে ইজুত যাব বুলি ভাবে কিন্তু সেইটো নহয় কাম শিকক কামতনো কি সৰু ডাঙৰ আছে কাম শিকক ইমান দূৰত গৈ কাম কৰি খোৱাতকৈ চিকিউৰিটি গাৰ্ড কৰে কিবা কৰে চিকিউৰিটি গাৰ্ড কৰাৰ লগে লগে মই দেখিছোঁ ন গুৱাহাটীত গোটেই ৰাতিখনত একদম মহে খাই থাকে বহি থাকিবলগীয়া হয় কিমান কষ্ট হয় তাতকৈ নিজৰ ঘৰতে খেতি আছে চাউল আছে ঘূৰি আহক আমাৰ ইয়াতো বহুত কাম ওলাব